এটা অনলাইন অৰ্ডাৰ অনলাইন অৰ্ডাৰটো পূৰ্ণ কৰিবলৈ সেই স্থানত উপস্থিত হয় 42 জনকৈ ডেলিভাৰী বয় এই ঘটনা ফিলিপিনছৰ এখন চহৰৰ এগৰাকী স্কুলীয়া ছাত্ৰীয়ে এটা অনলাইন ফুড এপৰ জৰিয়তে অৰ্ডাৰ কৰিছে দুপৰীয়াৰ আহাৰ কিছুক্ষণ পাছতে ছাত্ৰীগৰাকীৰ অৰ্ডাৰ লৈ সেই স্থানত এজন এজনকৈ 42 জন ডেলিভাৰী বয় একেটা খাদ্যকে লৈ সেই স্থানত উপস্থিত হয় দৰাচলতে ছাত্ৰীগৰাকীয়ে যিটো ফুড এপৰ পৰা খাদ্য সামগ্ৰী অৰ্ডাৰ কৰিছিল সেই এপটোৰ কিছু যান্ত্ৰিক সমস্যাৰ বাবে ছাত্ৰীগৰাকীৰ অৰ্ডাৰ 42 জন ডেলিভাৰী বয়লৈ প্ৰেৰণ হয় আৰু সেইবাবে সেই স্থানত উপস্থিত হয় 42 জনকৈ ডেলিভাৰী বয় আনহাতে এই সমগ্ৰ দৃশ্য সেই ঠাইৰ এজন যুৱকে নিজৰ কেমেৰাত বন্দী কৰে আৰু ছ'চিয়েল মিডিয়াত আপলোড কৰি দিয়ে আৰু ইয়াৰ পিছমুহূৰ্ততে এই কাহিনী ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰে নিউজ ডেস্ক ৰিপৰ্ট ৰিটছ টাইম।